নেলাগে আৰু আহিব উভতি, নাহিবা আৰু ঘূৰি, নেচাবা আৰু উলটি। এই গছ তোমাৰ যোগ্য নহয়, এই সাগৰ তোমাৰ প্ৰাপ্য নহয়, এই আকাশ, এই বতাহ, এই মাটি তোমাৰ কাম্য নহয়। তুমি তাকেই প্ৰমাণ কৰিলা, সেইকাৰণে গুচিয়েই গ'লা। শব্দৰে কি বুলিম তোমাক, শব্দই নাই। অনুভৱেৰে কেনেকৈ স্পৰ্শ কৰিম তোমাক, শৰীৰেই নাই, শৰীৰেই নাছিল। তুমি যে স্বৰ্গীয়, আমাৰ আহিলাত তুমি যে নহয়, তুমি তাকেই প্ৰমাণ কৰিলা, সেইকাৰণে গুচিয়েই গ'লা। তোমাক সোধা হ'লে তুমি ক'লাহেঁতেন, তোমাৰ আটাইবোৰ ঠিকনা, তোমাৰ আটাইবোৰ বুকুৰ কুটুম, তুমি সাজি থোৱা বাসনা, তোমাৰ প্ৰত্যেকটো উদ্দেশ্য, তোমাৰ প্ৰতিটো ৰহস্য। ক'লাহেঁতেন তুমি, ক'ত আছে তোমাৰ আটাইবোৰ ঠিকনা। আমি বন্দী আছিলোঁ ৰঙীন মায়াত, লোভৰ কায়াত, টকাৰ ছায়াত। কোনো দিনে নুসুধিলোঁ তোমাৰ গোপন পৰিচয়, কোনো দিনে নেজানিলোঁ তোমাৰ অৰ্থ। আনকি তোমাৰ নামৰ অৰ্থ সোধাৰো আমাৰ ধৃষ্টতা নাছিল। তুমি নিজেই ক'বলগীয়া হৈছিল তোমাৰ নামৰ অৰ্থ। ইমানেই নীচ আমি, ইমানেই তুচ্ছ আমি, ইমানেই অৰ্থহীন আমি। এই ধৰাৰ আমি একোৱেই তোমাৰ যোগ্য নহয়। নেদেখিলোঁ আমি ভৱিষ্যতৰ চন্দ্ৰমা, নেভাবিলোঁ তোমাৰ সৃষ্টিৰ ভংগীমা, নিচিনিলোঁ তোমাৰ অৱতাৰৰ মহিমা। নেলাগে আৰু আহিব উভতি, নাহিবা আৰু ঘূৰি, নেচাবা আৰু উলটি। ক্ষমা, ক্ষমা, ক্ষমা কৰা জুবিন দা, ক্ষমা।